নিশ্চয়কৈ আজিৰ দিনটো তেজপুৰ তথা শোণিতপুৰৰ বাবে এক ঐতিহাসিক দিন কিয়নো শোণিতপুৰ লোকসভা সমষ্টিত আজি দুজনকৈ হাই প্ৰফাইল প্ৰাৰ্থীয়ে তেওঁলোকৰ মনোনয়ন দাখিল কৰিব আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ গণেশ মন্দিৰত আৰু আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যই গণেশৰ ওচৰত তেওঁ আশীষ বিচাৰি এই মুহূৰ্তত ওলাই আহিছে আৰু কাষত আছে ৰাজ্যিক সভাপতি ভৱেন চৌধুৰী আৰু সপত্নীক পূজা অৰ্চনা কৰি প্ৰাৰ্থীগৰাকী যিহেতু ওলাই আহিছে আৰু সদায় সময়ৰ পিছতে আজি মনোনয়ন পত্ৰ দাখিল কৰিব গতিকে মই পোনে পোনে তেওঁক কাষলৈ আহিব বিচাৰিছোঁ কি ক'ব বহুত আশা লৈ আপুনি ওলাই আহিছে আজি পূজা আগবঢ়ালে কি আশা কৰিছোঁ গণৱতী দেৱতাই ৰাইজৰ সেৱাক আগবঢ়াবলৈ আশীষ প্ৰদান কৰক ৰাইজৰ ভালৰ বাবে ওলাই আহিছোঁ ৰাইজ অতিষ্ঠ হৈ গৈছে ৰাইজৰ দুৰ্দশাৰ সীমা নোহোৱা হৈছে গতিকে ৰাইজৰ সেৱাৰ বাবেহে আগবাঢ়ি আহিছোঁ আমাৰ নেতা অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া আজি বহু কষ্টত আছে তেখেতৰ আদৰ্শ অনুকৰণ কৰি আমি তেখেতৰ দিল্লীৰ মডেল পাঞ্জাৱৰ মডেল প্ৰতিষ্ঠা কৰিবলৈ বাবে অসমবাসীৰ ওচৰলৈ আহিছোঁ আৰু শোণিতপুৰবাসী ৰাইজ আজি অতিশয় সুখী যে আম আদমী পাৰ্টীৰ নিচিনা দল এটা আহিছে ৰাইজৰ উৎসাহতে আমাক আজি এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাহস গোটাইছে গতিকে আমি ৰাইজৰ আশীষ বিচাৰিছোঁ আৰু গণপতি দেৱতাৰ আশীষ লৈ আগবাঢ়িছোঁ ৰাইজৰ সেৱাৰ বাবে দেখা গৈছে তিনিটা বং দিছোঁ কেঁচা চাহপাতৰ কথা কৈছে প্ৰতিটো চুবুৰীয়াই চুবুৰীয়াই চিকিৎসালয়ৰ কথা কৈছে তিনিটা বিষয় লৈ আগবাঢ়িছোঁ প্ৰথম সাংস্কৃতিক যিটো ৰাজধানী শোণিতপুৰ সাংস্কৃতিক ৰাজধানীত এখন সাংস্কৃতিক বিশ্ববিদ্যালয় স্থাপনৰ লক্ষ্য কেঁচা চাহপাত আৰু কেঁচা চাহপাতটো এটা এনেকুৱা বস্তু অসমৰ ঐতিহ্য অসমৰ পৰা বহু মানুহে চাহপাতৰ ব্যৱসায় কৰি কিবা হয় আজিৰ তাৰিখত সেই চাহপাতৰ ব্যৱসায় কোনো সঠিক মূল্য নিৰ্ধাৰণ নকৰাৰ বাবে চাহপাতৰ ব্যৱসায়ীসকলে চাহপাত ৰাস্তাত পেলাই দিব লগা দুৰ্গতি হৈছে গতিকে তেওঁলোকৰ বাবে আৰু তেওঁলোকৰ লগতে চাহ বাগানৰ কৰ্মচাৰীসকলৰ বাবে সকলোৰে বাবে আমি কিছুমান চিন্তা কৰিছোঁ আৰু যিহেতু আৰু চিকিৎসালয় চুবুৰীয়া চুবুৰীয়া চিকিৎসালয়টো অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই আমাক এটা নিৰ্দেশ দিছে কোনো হস্পিটেলৰ কেচ কাউণ্টাৰত যাতে ৰাইজে কান্দিব লগা নহয় তাৰ বাবে আমি বিনামূলীয়া চিকিৎসা ব্যৱস্থা কৰিবলৈ আগবাঢ়িছোঁ ৰাইজে আমাক আশীৰ্বাদ কৰিলে ৰাইজে সেইখিনি আমাৰ দ্বাৰা কৰা ব্যৱস্থা দেখিবলৈ পাব হয় যিহেতু পত্নী আছে তেওঁ কাষলৈ আহিব বিচাৰিছোঁ আজি স্বামীৰ হৈ কি প্ৰাৰ্থনা কৰিলে প্ৰাৰ্থনা এয়াই যে এওঁ জিকিব ৰাইজৰ আশীৰ্বাদ নিশ্চয় আছে বুলিয়ে ভাবিছোঁ শোণিতপুৰবাসীৰ ৰাইজৰ আশীৰ্বাদ গতিকে বিচাৰিছোঁ এওঁ জিকাটো আৰু এটা চেইন জানিব লাগে আমাৰ পলিটিকেল চিনেৰিওত আমাৰ ইণ্ডিয়াৰ অসমৰ গতিকে সেয়াই শেষ বিচাৰিলোঁ হয় স্বাভাৱিকতে সেয়া আছিলে প্ৰতিভাছোঁ আৰু আমাৰ লগত যিহেতু দলটোৰ ৰাজ্যিক সভাপতি আছে কেইবজাত আপোনালোকে মনোনয়ন পত্ৰ দাখিল কৰিব আমি এঘাৰ বজাত মনোনয়ন পত্ৰ দাখিল হোৱাৰ কথা আমি আজি গণপতিৰ এবাৰ আমি আশীৰ্বাদ ল'লোঁ আমি জনতাৰ হৈ কাম কৰিবলৈ ওলাই আহিছোঁ গতিকে আমাৰ সকলোৰে প্ৰাৰ্থী ৰাইজৰ প্ৰাৰ্থী হৃশাস ডাঙৰীয়াক ও ওপৰত আশীৰ্বাদ বৰশীবলৈ আমি গণেশত প্ৰাৰ্থনা কৰিছোঁ এতিয়া আমি লাহেকৈ গৈ আমি এঘাৰ বজাত আমাৰ অনুিল কৰিম যিহেতু মিত্ৰতা নৰজিল আপোনালোকে দুটা সমষ্টিত প্ৰাৰ্থী দিলে দুইখন আসনক লৈ কিমান দূৰ আশাবাদী যিহেতু আমাৰ ৰাইজে আমাক বুজি পাইছে গতিকে ডেফিনেটলি আমি দুখন আসনতে বিজয়ী হ'ম কাৰণ আমি লিমিটেড আসনত খেলিছোঁ আমি যেনেকৈ কথা দিছিলোঁ মিত্ৰজোঁটক তেনেকেই আমি কামত আগবাঢ়িছোঁ আমি চৈধ্যখন আসনতো দিয়া নাই তেৰখন আসনতো দিয়া নাই গতিকে ৰাইজে বুজি পাইছে গতিকে আমি দুখন আসনতে বিজয়ী হ'ম বুলি সম্পূৰ্ণ আশাবাদী ডিব্ৰুগড়ৰ সুধিবোৰত আপোনালোকে প্ৰতিদ্বন্দ্বী ক'লোঁ ডিব্ৰুগড় আমি আমি প্ৰতিদ্বন্দ্বীৰ কথা চিন্তা নকৰোঁ আমি ৰাইজৰ লগত আছোঁ ৰাইজৰ হৈ কাম কৰিম আমি প্ৰতিদ্বন্দ্বী কিমান ষ্ট্ৰং প্ৰতিদ্বন্দ্বিতী কিমান দুৰ্বল আমি তাৰ ওপৰত কোনো কথা নাই আমি কি কৰিব পাৰো ৰাইজৰ ওচৰত আমি কি বাৰ্তা লৈ যাম সেইটো আমি কি কাম কৰিব পাৰিম জনাইছো ৰাইজক আমি আগবাঢ়ি যাম ৰাইজে আমাক আকোৱালি লৈছে ল'ব আৰু আমাক ৰাইজে কৰিব হয় সেয়া আছিল এ আম আদমী পাৰ্টীৰ ৰাজ্যিক সভাপতি ভূপেন চৌধুৰী আৰু ইতিমধ্যে এৰ সভাপতিৰ লগতে প্ৰাৰ্থী ঋষিৰাজ কলিনাৰ সপ্ৰতীক দলীয় নেতা কৰ্মী সমৰ্থকক লৈ পুৱাই এতিয়া এনেদৰে তেজপুৰ যি গণেশ মন্দিৰ সেই গণেশ মন্দিৰত উপস্থিত হৈ গণপতি দেৱতাই তেওঁলোক আশী গ্ৰহণ কৰে আৰু উল্লেখ কৰিছে এঘাৰ বজাত তেওঁলোকে জিলা আয়ুক্ত কাৰ্যালয় অভিমুখে সমদল কৰি আহিব তাৰপিছতে প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰ দাখিল কৰে